ফুট গধূলি ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ প্ৰণয়ৰ মাকে কৈ আছিল আমি তাৰ লগত কিবা ভুল কৰিবলৈ গৈ থকা নাইতো, তেতিয়া খুৰীয়েকে মাত দিছিল নাই নাই তাৰ ভালেই হ'ব দিয়ক, আজিৰ দিনটোত এইবোৰ কথা ভাবি মিছাতে মনটোক বেয়া কৰি নল'ব। তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ অনুৰ ভনীয়েকজনী আহি কৈ আছিল বা তেওঁলোক আহি পালেহি, কিন্তু তেতিয়া আমি দেখিবলৈ পাইছোঁ ৰিণুৱে মাত দিছিল কোন কোন আহিছেনো, তেতিয়া ভনীয়েকে মাত দিছিল মই ড্ৰয়িং ৰুমলৈ যোৱা নাই নহয় কথা পতাহে শুনিছোঁ, তেতিয়া ৰিণুৱে কৈছিল যাচোন চাই আগৈ। প্ৰমোৰ একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ প্ৰণয়ে কৈ আছিল দেউতাহঁতে নুবুজে কিয়, তেতিয়া আনজন ভাতৃয়ে মাত দিছিল মোৰ মতে দেউতাই একো বেয়া কাম কৰা নাই, পুনৰ প্ৰণয়ে কৈছে বেয়া কাম কৰা নাই, একমাত্ৰ বেয়া হ'বলৈ গৈ আছে মোৰ লগত। চ বন্ধু বান্ধৱীসকল, আজি নিশা 8:30 বজাত ৰং টিভিত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, চ আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনৰ টিপি দিবলৈ একেবাৰে নাপাহৰিব।